মাঘৰ বিহু আহিল, মাঘৰ মেজি জ্বলিল। অগ্নিক সেৱা কৰি পুৱাই মেজি জ্বলাই ৰাজ্যবাসীয়ে খেদিলে থেটুৱৈ ধৰা পোহৰ যাৰ। কামনা কৰিলে অপায় অমংগল দূৰ কৰাৰ। ৰাইজৰ হৰিধ্বনি আনন্দ ফূৰ্তিৰ মাজেৰে জ্বলিল ভেলাঘৰ। এয়া মঙলদৈ দৃশ্য। ৰহাৰ দীঘলদৰি মিলনপুৰত মহামৃত্যুঞ্জয় মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছিল ভেলাঘৰ। ভেলাঘৰৰ বাকৰিত নাচি বাগি উলাহৰ পৰিৱেশ ৰচিলে অঞ্চলবাসীয়ে। মাজুলীত সত্ৰাধিকাৰ ভকত বৈষ্ণৱে সকলোৰে কুশল কামনা কৰি জ্বলালে মাঘৰ মেজি। মহানগৰীৰ বিপণন ক্ষেত্ৰত মেজি ৰুম ল'লে প্ৰবীণ চিত্ৰ ভাস্কৰ্য শিল্পী বীৰেণ সিংহ, প্ৰবীণ অভিনেতা প্ৰাঞ্জল শইকীয়াকে প্ৰমুখ্য কৰি বিভিন্নজনে মানুহৰ মংগল আৰু মংগলৰ কাৰণে এটা প্ৰাৰ্থনা। চব চব উৎসৱৰ মানে অন্তৰ্নিহিত শিপা আৰু তাৰ বীজটো হ'ল কেৱল মংগল কামনা। 20 ফুট ওখ মেজিৰ জুই জ্বলাই আজাৰা ৰাজহুৱা সভাঘৰত ৰাইজে পাতিলে বিহু। বিহুৰ আনন্দত মতলীয়া হ'ল তিনিচুকীয়া আৰক্ষী। মৰাণৰ সমীপৰ খোৱাং বেতনী সোণোৱাল গাঁৱত মন্ত্ৰী বিমল বৰাই খেলিলে টেকেলি ভঙা খেল। বিধায়ক পদ্ম হাজৰিকাই মেজিৰ জুই জ্বলাই সমষ্টিবাসীলৈ ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰে। বঙাইগাঁৱৰ বৰপাৰাত ৰাজহুৱা খেলপথাৰত মেজি প্ৰজ্বলন কাৰ্যসূচীত অংশ ল'লে বিধায়ক ফণী ভূষণ চৌধুৰীয়ে। ইফালে ৰাজ্যৰ সৰ্বত্ৰে ৰবিবাৰে উৰুকা পালন কৰা হৈছে যদিও সত্ৰ নগৰী বৰপেটাকে ধৰি বহু সত্ৰত সত্ৰীয়া ৰীতি পৰম্পৰাৰে সোমবাৰেহে পালন কৰা হয় উৰুকা। উৰুকা উপলক্ষে বৰপেটা সত্ৰৰ 22খন হাতীত সমূহীয়াভাৱে বিৰিণাৰে নিৰ্মাণ কৰা হৈছে মেজি। মঙলবাৰে বৰপেটা সত্ৰৰ টোপৰ চোতালত মেজি প্ৰজ্বলন কৰাৰ পিছতেই বৰপেটাৰ হাতীসমূহত সজা মেজিসমূহ জ্বলোৱা হ'ব।